সকলোকে মই মাইনাচ আনিবলৈ স্বাগতম জনাইছোঁ। এয়া মায়ে ভণ্টি বাৰ্থডে বুলি পায়স বনালে আৰু যা কৰি আছে চা বায়ে মাহীয়েকৰ বাৰ্থডে এদিকণ নিশ্চয় কৰিছে এদিকণ এইবিলাক মাকৰ ৰূপচাক নাই দি লগা সেয়া বাৰ্থডে কাল এইফালে হওক অকণমান বাৰ্থডে কাল অকণমান হাই দেখক এয়া মোৰ বাৰ্থডে কাল আশীৰ্বাদ কৰিব যেন যুগ যুগ জীয়াই থাকিব কাৰণে বাৰ্থডে শুৰু হ'ব এতিয়া লাগে পিনে এয়া বাৰ্থডে কাল আগতে আহি আছে এখেতে আৰে মোৰ মোবাইলটো কিবা এটা হৈ গ'ল ন কি বস্তু এয়া বহি আছে চব এয়া আমাৰ বাৰ্থডে গাৰ্ল এয়া আমাৰ দেউতা ক'ত গ'ল আমাৰ এয়া মা এয়া দেউতা কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই এয়া মই পাৰ্টিকে বনাইছিলোঁ এয়া ফটো মৰাত ব্যস্ত এখেতলোক কোৱা এখেতলোক ব্যস্ত বাৰ্থডে চুৰু হ'ব এতিয়া চুৰু হৈ আছে আমাৰ ঘৰত এয়া বাৰ্থডে চুৰু হৈ আছে এয়া দেউতা তামাম বৰষুণ গাজনি মাৰি আছে আৰু পায়স এনেকৈ ভোগ কৰি আছোঁ তাৰপিছত মানে ধৰি লওক পায়স ধৰি লওক বুনিয়া তুমি খোৱাম প্ৰতি বছৰ আৰু ধৰি লওক আজি বাৰ্থডে ধৰি লওক কি কি খুৱাইছিলোঁ তাৰে কবি ফটো অলপ আনিছোঁ সৰু সুৰা বাৰ্থডে চলি আছে আৰু আমাৰ ঘৰত তাই সেইটো আপুনি গ্ৰহণ কৰো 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 খতম কৰিলে মই পাহৰিয়ে গৈছিলোঁ এই পায়স খাই খতম আৰে ল'ৰা লগে পোন্ধৰ বস্তু কেনেকুৱা হ'ল বাৰু ঠিক হ'লনে কান্দি আছে কান্দি আছে এই মই বনোৱা নিমকি মই বনোৱা বুনিয়া ফটো অকণমান দিছোঁ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব চাবচোন দেখাই আছে দেউতাই পায়ে থৈ আছে এয়া মা ভাগৰ লাল চাউলৰ পায়ে ফুৰি আছে এয়া মাতৃতা বাহিৰত অ' বাহিৰতো বৰ ধুনীয়া উঠিছে ফটো কৰিছে এ কে কে চেগা পৰি দিয়ক বেলেগখনো পৰিব সেই পৰিব দিয়ে চফা চফা উঠিছে এয়া বাতি এতিয়া খতম হ'ল আৰু সৰু কাকা পাতিলোঁ মোৰ পৰা আৰু বাতি যে বেমাৰহে পৰি দিলে বমা আহিছে বমা এতিয়া আহিছেহে দেউতা পাতি আছে কথা বাৰ্থডে খাই এয়া যাবলৈ লৈছে আৰু নহয় যাগে বোলে তাই ফুপু বৌ ভাল পায় বাই বাই এয়া গৈছেগে খাই বৈ এটা মাৰি থাকিম নহয় অ' বৰষুণ দিছিলো ৰখ ৰদি
Hey, Asa. Lagi apa sih pak? Boru kan pak? Ini jam. Kalau nih? Oh, dulu tipnya hikul mesu. Hey, Asa. Mita. Amal soalnya lupa lagi jam mana sih sa? Hey, Zuni. Nah, hey, kalau belum tuh udah jam mana? Kuliah kali. Last time, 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 last time,